নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জানাইছো এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ বন্ধুসকল আপোনালোকে জানেনে কঠাল খোৱাৰ পাছত কি বস্তু ভুলটো খাব নালাগে জনাটো বহুত আৱশ্যক গতিকে জানিবলৈ ভিডিঅটো একালগে নিশ্চয় চাই থাকিব আৰু ইয়াৰ লগতে কেইটামান আছে ধৰণৰ ফেক লৈ আহিছো গতিকে বলকচোন ভিডিঅটো আৰম্ভ কৰোঁ বন্ধুসকল যাবৰ আপোনালোকৰ বাবে আগবঢ়োৱা প্ৰশ্নটো হৈছে কোনবিধ জন্তুৱে পেটৰ মুনাত পোৱালি লৈ ফুৰে ইয়াৰ উত্তৰটো হৈছে কেংগাৰু অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া আহকচোন আজিৰ খণ্ডটো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে 1988 চনৰ পৰা 2000 চনলৈকে বাংলাদেশে আমাৰ দেশৰ পাঁচটকীয়া মুদ্ৰাবোৰ কিয় স্মাগলিং কৰি তেওঁলোকৰ দেশলৈ নিছিল আপুনি ইয়াৰ বিষয়ে জ্ঞাতনে জানিবলৈ চাই থাকা ইয়াৰ উত্তৰটো হৈছে আমাৰ দেশৰ পাঁচটকীয়া মুদ্ৰাৰ পৰা তেওঁলোকে দুটকীয়া দামৰ ছখন ব্লেড বনাইছিল সেইবাবে আমাৰ দেশৰ পাঁচটকীয়া মুদ্ৰাবোৰ স্মাগলিং কৰি তেওঁলোকৰ দেশলৈ নিছিল দুই নম্বৰটো হৈছে কোনখন দেশৰ পাছপোৰ্ট ৰাতি হ'লে বিভিন্ন ৰঙেৰে জিলিকি উঠে কোনখন দেশৰ পাছপোৰ্ট বাৰু আপুনি জানেনে মই আপোনালোকক নিশ্চয় দেখুৱাম কেৱল চাই থাকিব ইয়াৰ উত্তৰটো হৈছে কানাডা দেশৰ পাছপোৰ্ট ৰাতি হ'লে বিভিন্ন ৰঙেৰে জিলিকি উঠে চাওকচোন তৃতীয়টো হৈছে কি বস্তু মুখত লৈ পিঁয়াজ কাটিলে কেতিয়াও চকু পানী নোলায় গৃহিণীসকলৰ বাবে জনাটো বহুত আৱশ্যক নহয়নে মই নিশ্চয় জনাম কিন্তু লাইক এটা নিশ্চয় কৰিব ইয়াৰ উত্তৰটো হৈছে ব্ৰেডৰ টুকুৰা মুখত লৈ পিঁয়াজ কাটিলে কেতিয়াও চকু পানী নোলায় চতুৰ্থ প্ৰশ্নটো হৈছে কোনবিধ ফল মাইক্ৰ'ৱেভত গৰম কৰিলে বোমাৰ দৰে বিস্ফোৰণ হয় জনাটো বহুত আৱশ্যক নহয়নে আৰু আপুনি যদি জানে মোৰ উত্তৰটো নোচোৱাৰ আগতে আপোনাৰ উত্তৰটো জনাবচোন ইয়াৰ উত্তৰটো হৈছে আঙুৰ এটা দুডোখৰ কৰি বা কেইবাটাও আঙুৰ একেলগে মাইক্ৰ'ৱেভত গৰম কৰিলে বোমাৰ দৰে বিস্ফোৰণ হয় গতিকে সাৱধান হ'ব পাঁচ নম্বৰটো হৈছে কোনবিধ বেংক সকলো সময়তে উদাহ মনেৰে থাকে আপুনি জানেনে বেংকবিধৰ নাম মই জনোৱাৰ লগতে দেখুৱাই আছোঁ কেৱল চাই থাকিব ইয়াৰ উত্তৰটো হৈছে আফ্ৰিকান ৰেইন ফ্ৰগ নামৰ বেংকবিধ সকলো সময়তে উদাহ মনেৰে থাকে চাওকচোন বেংকবিধক ছয় নম্বৰটো হৈছে কোনবিধ মাছ পানীৰ সলনি মাটিতহে বেছি থাকে আপুনি জানেনে বা চাবলৈ ইচ্ছুক নে আপোনালোকক নিশ্চয় দেখুৱাম ইয়াৰ উত্তৰটো হৈছে মুডাস্কিপাৰ নামৰ মাছবিধ পানীৰ সলনি মাটিতহে বেছি থাকে চাওকচোন মাছবিধ
7 নম্বৰটো হৈছে পৃথিৱীৰ সকলোতকৈ দীঘল বাহনখন আপুনি দেখিছেনে বা নামটো জানেনে মই নিশ্চয় দেখুৱাম ইয়াৰ উত্তৰটো হৈছে পৃথিৱীৰ সকলোতকৈ দীঘল বাহনখনৰ নাম হৈছে লিমোজিন কাৰ 100 ফুট দীঘল চাওকচোন বাহনখন আঠ নম্বৰটো হৈছে কোনবিধ জীৱৰ তেজৰ ৰং লাইট ব্লু কালাৰৰ হয় আৰু এক গেলেনৰ দাম 44 লাখ টকা আচৰিত নহয়নে সেই জীৱবিধৰ নাম হৈছে হৰ্চেছ হো ক্ৰেপ ন নম্বৰটো হৈছে টাইটানিক জাহাজখন যিটো আইচবাগত খুন্দা খাই ডুবিছিল সেই আইচবাগটো আপুনি দেখিছেনে বা চাবলৈ ইচ্ছুকনে আপোনালোকক নিশ্চয় দেখুৱাম কি দুয়োটালৈকে যদি ভিডিঅ'টো লাইক শ্বেয়াৰ কৰা নাই প্লিজ কৰি দিব অন্য এখন জাহাজৰ কেপ্টেইন ডাব্লিউ উডে সেই আইচবাগটোৰ ফটো তুলিছিল সেই ফটোখন চাওকচোন দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে বন্ধুসকল আপোনালোকে জানেনে কঁঠাল খোৱা পাছত কি বস্তু ভুলতো খাব নালাগে জনাটো বহুত আৱশ্যক গতিকে জানিবলৈ চাই থাকক আৰু আপুনি যদি নতুন তেন্তে এনেধৰণৰ তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব ইয়াৰ উত্তৰটো হৈছে কঁঠালৰ সৈতে বা কঁঠাল খোৱাৰ পাছত ভুলতো গাখীৰ খাব নালাগে এনে কৰিলে বথজম হোৱাৰ লগতে ছালৰ ৰোগ হয় গতিকে কঁঠালৰ সৈতে বা কঁঠাল খোৱাৰ পাছত ভুলতো গাখীৰ খাব নালাগে বন্ধুসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ প্ৰশ্নটো হৈছে কস্তৰী কোনবিধ জীৱৰ শৰীৰত পোৱা যায় ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব মই সকলোৰে কমেণ্টবোৰ চাওঁ আৰু যিমান পাৰোঁ ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ